গুৱাহাটী পৌর নিগমৰ মেয়র রূপে নির্বাচিত হওয়ার পিছতেই যিগৰাকী মৃগন হৰণীয়া তেখেতে ইতিমধ্যে তৎপর হওয়া দেখিবলৈ পোৱা গৈছে। বিভিন্ন ওয়ার্ডত গৈ ওয়ার্ডবাসীর যিসমূহ সমস্যা সেইসমূহ সমাধান করার ক্ষেত্রত তেখেতে ব্যবস্থা গ্রহণের দিকে আগবাড়িছে। এই মুহূর্তত মই 29 নং ওয়ার্ডৰ অন্তর্গত উদয়ন অঞ্চলত উপস্থিত আছো আৰু ইয়াতে দেখিবলৈ পোৱা গৈছে মেয়রগৰাকী আহি উপস্থিত হৈছে। তেওঁ গোটেই যিসমূহ ইয়াৰে সমস্যাসমূহ আছে সেই সমস্যাসমূহৰ বুজ লৈছে। নলা নৰ্দমাসমূহ চাফ চিকুণৰ ক্ষেত্ৰতো যিহেতু এই ওয়ার্ডত ইতিমধ্যে GMC কর্মীসকল লাগি আছে সেইসমূহ পরিদর্শন কৰিছে, লগতে চাফ চিকুণৰ যিসমূহ কাম সেই কামসমূহৰ বুজ লৈছে। বিভিন্ন ওয়ার্ডত তেখেতে পরিদর্শন ইতিমধ্যে কৰিছে, আনুষ্ঠানিক এতিয়াও দায়িত্ব গ্রহণ করা নাই, কিন্তু তার পূর্বে এনেধরণে ওয়ার্ডসমূহত গৈ তেখেতে গোটেই কামৰ বুজ লোৱা পরিলক্ষিত হৈছে। যিহেতু পৌরপতী মৃগেন হৰণী আমাৰ মাজত উপস্থিত আছে, আমি তেখেতৰ লগত কথা পতার চেষ্টা কৰিম। এই যিটো ওয়ার্ডৰ ইতিমধ্যে চাফ চিকুণৰ নলা নৰ্দমাসমূহ চাফ চিকুণ কৰি থকা হৈছে আৰু তাৰ কামৰ বুজ লৈছে তেখেতে। মই আপোনাৰ কাষলৈ আহিছোঁ যিহেতু এই 29 নং ওয়ার্ডত ইতিমধ্যে GMCৰ কৰ্মীসকলে ইয়াতে চাফ চিকুণ কৰি আছে নলা নৰ্দমাসমূহ। গুৱাহাটীৰ মূল সমস্যাটো হৈছে বানপানী আৰু এই বানপানীৰ মূল কাৰণে হৈছে যে নলা নৰ্দমাসমূহেৰে পানীসমূহ যোৱাৰ ব্যৱস্থা নাই, যিসমূহ নিৰ্ধাৰিত স্থান আছে সেই স্থানত নপৰে। এই গোটেই ব্যবস্থাটো কি ধরনের আপনাদের আগবাড়িছে? হয়, যেহেতু আমার কৃত্রিম বানপানী গুৱাহাটীত আমি সরুর পর আমি দেখা পাইছো, কিন্তু যা ছবছরের আমার সরকার হওয়ার পর আমি এই কৃত্রিম বানপানীটো আমার মানে আগতে যে চারিদিন পাঁচদিন ছদিন সাতদিনলক আসছিল, নাও চলবলগা হয়েছিল, সেই অবস্থাটা আজি আমি দেখা পোৱা নাই। তো এইখানে আমি এটা চিন্তা করছি যে এইবার আমি নলাসমূহ সাফ করার ব্যবস্থা গ্রহণ করি। আর নলাসমূহ ডাঙর আমার একটা রিজার্ভার, এই যদি পানি হওয়ার পিছত যদি করবার যদি যাবও নয়, ব্রহ্মপুত্র যদি উপরত থাকে তথাপি এই নলাটোর ভিতর যদি পানিখিনি থাকে তেন আমার রিজার্ভার নিচিনা ব্যবহার হবো পারে। আর আজি চক আমার কিমানখিনি পানি প্রায় 2 ফুটকে আমার মাটি আছে, তো এইখিনি চাফ চিকুণ করে দিব পারলে, মাটিখিনি যদি উলাই দিব পারা যায় তাহলে এটি সুন্দরকে নলাটোর পানি অহা যাওয়া করার কারণে একটা ব্যবস্থা গ্রহণ হবো। তো সেইখানে এটা আমি এটা চেষ্টা করেছি যে গোটেই নলাখিনি যিখিনি আমার মেইন নলা আছে, ডাঙর ডর নলা আছে, সেইখানে নলা নর্দমাখিনি চাফ চিকুণ করার পিছত কৃত্রিম বানপানী যেহেতু বারিষা সমাগত বারিষা চলি আছে, বরষুণ আহিব আজি নয় কালি এনেকে অহা যাওয়া কৰি আছে, সেইকাৰণে সেইখিনি পানী যেন আমি অনায়াসে যে উলিয়াই দিব পাৰোঁ তাৰ কাৰণে চেষ্টা গ্ৰহণ কৰিছোঁ আৰু আশা কৰিছোঁ এইখিনি আমি সফল হ'ম। আৰু GMCৰ কৰ্মীসকলে খুব সুন্দৰভাৱে কাম কৰিছে, তেওঁলোকক আমি আহ্বান জনাইছোঁ আমাৰ অভিযন্তাসকলক, এই 4 মাহ যেন তেওঁলোকে খুব ভালকৈ কাম কৰে আৰু এই কামৰ পৰা যেন আমি কৃত্ৰিম বানপানীৰ ৰাজ্যক কিছু হ'লেও আমি যেন সহায় দিব পাৰোঁ, যেন সহায় কৰিব তাৰ কাৰণে আমি কামনা কৰিছোঁ। আজি কোনটো ৱাৰ্ডত আপুনি যাব গোটেই পৰিদৰ্শন? আজি আমাৰ এইটো 29 নম্বৰ ৱাৰ্ড, এইটো ডিভিজন 4 হয়, তাৰপিছত আমি ডিভিজন 1লৈকে যাম। ডিভিজন 1তো আমাৰ কাম চলি আছে আৰু ঈদৰ পিছত কিছু আমার শ্রমিক অহার অল্প অসুবিধা আছে, তেওঁলোকেও অহার পিছত আমি কিছু কাম আমি করব পাম বলে আমার অভিযন্তা কৈছে। সেখানে আমি পরবর্তী সময়ত আমি বিভিন্ন ওয়ার্ডত আমি যাম আর বিভিন্ন ঠাইত এই নলা নর্দমা সাফার আমি পরিদর্শন করিম। আর পরিদর্শন করার পিছত আরও একটা আমার যেহেতু আমি কন্ট্রেকচুয়াল লেবার আমি বহুত আছে, তো তেওঁলোকৰ যিখিনি সময় সদ ব্যৱহাৰ যেন হয়, তেওঁলোকে যেন কাষত ঠিয় হয় বা বিড়ি চাদা নাখায় তেওঁলোকে যেন করে, সেইটো এটা আমার আহ্বান এটা আছে। তেওঁলোকক যি 6 ঘণ্টা 7 ঘণ্টা যি সময় আছে সেইখিনি প্রায় 500তকৈ অধিক আমার ইয়াতে লেবার লওয়া হৈছে, 1 ঘণ্টা করে কোনোবা যদি বহে তেনে 500 ঘণ্টা আমার এটা মানে এনেই যাব, সময় নষ্ট হব, সেইখিনি যেন নহয়, সেই 500 ঘণ্টা বছরের কারণে আমি কিন্তু চকু দিম। আর যেহেতু এটা মূল সমস্যা আছে যে নলা নর্দমাসমূহৰ পৰা যিসমূহ যাবর ওলায় পথৰ দাঁতিত থয় বরষুণ দিলে আকৌ ভিতৰলৈ যায়, তেনেকুৱা এটা সমস্যা আছে? না, এইটো নহয়, এইটো জাবৰটো ওলোৱাৰ পিছত আপোনাৰ পানী থাকে তাতে, অলপ শুকোৱাটো দরকার, কারণ ইয়াৰ পৰা যদি লগে লগে লৈ যোৱা যায় তেতিয়া রাস্তা গোটেই গুৱাহাটীৰ ৰাস্তাটো লেতেৰা হৈ যাব, সেইটো এটা চাব লগা আছে। আৰু এইটো ওয়েট বেছি হয়, ওজনটো বেছি থাকে, যেতিয়া শুকান হ'ব ইয়াৰ ওজনটো কম থাকে, সেইকাৰণে 2 দিন অন্তত থব লাগে, 2 দিনৰ পিছত লৈ যোৱাৰ ব্যৱস্থা কৰে, সেইটো আমি চোৱা চিতা কৰিব লাগিব। আৰু সেইকাৰণে ছুপাৰ চকাৰ যিটো ব্যৱস্থা আছে আমাৰ, ছুপাৰ চকাৰে কি কৰে বা গোটেইখিনি বস্তু লৈ যায়, পানীখিনি এৰি থৈ পেলাই জাবৰখিনি লৈ যায়, তো সেইখিনি লৈ যায় আমাৰ ডাম্পিং গ্ৰাউণ্ডলৈ পেলায়। তো সেইকাৰণে ইয়াতে আমি বফকেট লগাই, আজি বাদ দি কালি আমি যদি বফকেট লগাই দিওঁ গোটেইখিনি বস্তু আমাৰ উঠি যাব, সেইটো এটা আমি চকু দিম। আৰু বহু ৱাৰ্ডত আমি দেখিছোঁ যে নলা নৰ্দমাসমূহ আছে কিন্তু বিজ্ঞানসন্মত নহয়, সেই নলা নৰ্দমাসমূহৰে পানীসমূহ নাযায়, তেনেকুৱাও অভিযোগ আছে ৰাইজৰ। আমি যিহেতু ৱাৰ্ডৰ যেতিয়া নিউজ কৰিবলৈ গৈছিলোঁ, বাতৰি সংগ্ৰহৰ বাবে গৈছিলোঁ, তেতিয়া ৰাইজৰ সেইটোৱে অভিযোগ আছিলে যে বিজ্ঞানসন্মত নলা নৰ্দমা নহয়। না, ইয়াতে এটা কাৰণ আছে, গুৱাহাটীত আগতে মানে PWD GMC DMDয়ে কাম কৰে,
তিনিটা বিভাগত বা চাৰিটা বিভাগৰ ইঞ্জিনিয়াৰবিলাক বেলেগ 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 ধৰণৰ কৰিব পাৰে। সেইটো এটা মানে সমন্বয় এটা কথা এটা আছে। আৰু নলা নৰ্দমাৰ চাফ চিকুণ নোহোৱাৰ কাৰণে এটা পানী তেওঁলোকে কেনেকৈ ক'ৰ পৰা আহিব লাগে, ঘূৰি থাকে পানীটো, ইয়াৰ পৰা গৈ তাতে সময় তাৰ পৰা আকৌ তাতে আহিব, তো সেইটো এটা ব্যৱস্থাকৰণ এটা আছে। তো সেইখিনি আমি চকু দিয়াৰ কাৰণে চেষ্টা কৰিম। আৰু যিহেতু আমি কাৰিকৰী দিশত সিমানৰ পাৰ্গত নহ'লেও আমাৰ যিখিনি ইঞ্জিনিয়াৰ আছে তাৰ লগত কথা পাতি গোটেইখিনিৰ লগত কথা পাতি আমি এটা সেইখিনি যে নিৰ্মূল কৰিব তাৰ কাৰণে প্ৰচেষ্টা হাতত ল'ম। আপুনি প্ৰতিটো ৱাৰ্ডতে যাব, প্ৰতিটো ৱাৰ্ডৰ কামসমূহ চাব? প্ৰতিটো ৱাৰ্ডলৈ যাম। আমাৰ যিহেতু আৰু এটা আছে, সকলো কাউন্সিলৰক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা মানে পৰামৰ্শ দিছে যে প্ৰতিটো ৱাৰ্ডত তেওঁলোকে এখন কাৰ্যালয় নিৰ্মাণ কৰিব দিছে, কাৰ্যালয় বনাব দিছে। সেই কাৰ্যালয় স্থানীয় যিসকল আমাৰ বাসিন্দা আছে তেওঁলোকৰ অভাৱ যিখিনি ক'ব, সেই কাৰ্যালয়সমূহতো আমি 15 দিনৰ মূৰে মূৰে বহাৰ ব্যৱস্থা কৰিম। আৰু তাতে আমাৰ মেয়ৰ ডেপুটি মেয়ৰ দুয়োগৰাকী আমি বহিম। তাত বহি পেলাই ৰাইজৰ যি অভাৱ অভিযোগ আমি চাম, আৰু প্ৰতিটো ৱাৰ্ডত আমি ৰাইজৰ লগত থাকি ৰাইজৰ মাজত থাকি আমি কাম কৰাৰ ইচ্ছা কৰিছোঁ। যিহেতু চৰ্চা চলিছিলে 1 নং ৱাৰ্ড আৰু 42 নং ৱাৰ্ড, সেইসমূহ ৱাৰ্ডত আপুনি যাবনে নাই, কেনেকুৱা ধৰণে তাৰ কাম চাম? গোটেই গুৱাহাটীৰ মেয়ৰ হয়, এইটো 1 নম্বৰ ৱাৰ্ড নহয়। আৰু তেওঁলোককতো আমি বেছিকৈ কাম কৰি দেখুৱাব লাগিব যে আমি কি কওঁ, আমাৰ অন্তৰ খোলা আছে, তেওঁলোকে যেন অন্তৰৰে কামটো কৰক। আৰু তেখেতে যেতিয়া আমি তেখেতলোকৰ মৰম চেনেহ আগে দিম, আমাৰ কাৰণ আমি বিগ ব্ৰাদাৰ। আৰু তেওঁলোকে তেতিয়া বুজিব যে আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ সকলো কাৰ্যকৰ্তাৰ মন কি আছে। মই এইকাৰণে সুধিছোঁ যিহেতু বহুতে কৈছিলে যে মৰম সেইসম ৱাৰ্ড দুটাত কমকৈ পাব। নাই নাই, আপোনালোকে চাই যে যোৱাবাৰ যেন আমাৰ কাৰ্যকাল হৈছিলে কংগ্ৰেছৰ কাউঞ্চিলাৰে বেছি আছিলে, পৰৱৰ্তী সময়ত আমাৰ যে কংগ্ৰেছৰ আমাৰ যে কাৰ্য আমাৰ কাউঞ্চিলাৰ বাৰীত আমি শাসনভাৰ পাইছিলোঁ। ৰাজীৱ ভৱনত আমাৰ কথা আলোচনা হৈছিলে, এৰিয়া মেম্বাৰক লৈ পেলাই কথা হৈছিলে যে এৰিয়া মেম্বাৰক তেখেতসকলৰ 3 বছৰ মেয়ৰ থকাৰ সময়ত তেওঁলোকে এচুপ পোৱা নাছিল, কিন্তু আমাৰ কাৰ্যকালৰ সময়ত এৰিয়া মেম্বাৰ আমি পুঁজি দিছিলোঁ। সেই এৰিয়া মেম্বাৰসকলে আমাক সম্পূৰ্ণ সমৰ্থন দিছে, সেইকাৰণে বহু কাউঞ্চিলাৰ বিজেপিলৈকে আহিছে। আপোনাৰ চাব, সেইকাৰণে আমি ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা সবকা সাথ সবকা বিকাশ, যি আমাৰ মূল মন্ত্ৰ আছে, সবকা প্ৰয়াস, সকলোৰে প্ৰয়াসো থাকিব লাগিব, আমি নিশ্চয়কৈ ভাল কাম কৰিম। আমি ক'ব পাৰোঁ যে 1 নম্বৰ আৰু 42 নম্বৰ ৱাৰ্ডত মৰম বেছি, 1ৰ পৰা 60লৈকে আমি যাওঁ সকলো ৱাৰ্ডতে, সকলোতে। আৰু এইটো কথা নহয়, মই ক'লোঁ সবকা সাথ সবকা বিকাশ, আৰু যিটো আমি পুঁজি পাম 10 কোটি টকা, সেইকেইটা ৱাৰ্ডতো পূৰ্ণ হ'ব, কাৰণ তাতোতো আমাৰ মানুহ আছে, তাতো আমাৰ প্ৰতিনিধিসকলে বেলেগ হ'ব পাৰে, কিন্তু তাতো আমাৰ ৰাইজ আছে, গুৱাহাটীবাসী ৰাইজ আছে, আমাৰ ৰাইজ আছে, তেওঁলোকৰ ওপৰত চাব। আনুষ্ঠানিকতা কেতিয়া হ'ব এই মেয়ৰ? আমাৰ এতিয়ালৈ আমাৰ নটিফিকেশ্যন দিয়া নাই, নটিফিকেশ্যন দিয়াৰ লগে লগে আমি গম পাম। আৰু যিহেতু এটা প্ৰচেছ এটা আছে, সেই প্ৰচেছৰ পিছতে আমি এইখিনি কামখিনি কৰিব পাৰিম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিলে গুৱাহাটীৰ যিগৰাকী পৌৰপতি মিগেন শৰণী, আৰু তেখেতে কেইবাটাও পৰিকল্পনাৰ কথা উল্লেখ কৰিলে যে ৱাৰ্ডসমূহত কেনেধৰণৰ উন্নয়নৰ ক্ষেত্ৰত কেনেধৰণে তেওঁলোকে আগবাঢ়িব, আৰু লগতে কৃত্ৰিম বানৰ ক্ষেত্ৰত কি কি পদক্ষেপ গ্ৰহণ কৰিব, সেয়াও ND24ৰ আগত প্ৰকাশ কৰিলে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।